প্রধানমন্ত্রী মোদী আর রাহুল গান্ধীর বিরুদ্ধে অভিযোগ। কংগ্রেস আর বিজেপি লৈ জাননী নির্বাচন আয়োগের। নির্বাচনী আচরণ বিধি উলঙ্ঘার অভিযোগ। লোকসভা নির্বাচনের আদর্শ আচরণ বিধি উলঙ্ঘার অভিযোগত এবার এক ব্যতিক্রমী পদক্ষেপ লৈছে নির্বাচন আয়োগে। ব্যক্তিগতভাবে জাননী জারি নকৰি দললৈ জাননী আয়োগৰ। আয়োগৰ মত এই যে ভাষণ আৰু মন্তব্যৰ বাবে ব্যক্তিগতভাবে বক্তাগৰাকী জবাবদিহি হবই, কিন্তু কোনো গোচৰৰ বাবে আয়োগে মূলত জাননীত সম্বোধন কৰিব দলৰ সভাপতিকহে। সেই অনুসাৰে ৰাহুল গান্ধী আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে আচৰণ বিধি উলংঘাৰ অভিযোগৰ জাননীও ক্ৰমে কংগ্ৰেছ আৰু বিজেপি দলৰ সভাপতিলৈ প্ৰেৰণ কৰা হৈছে। লক্ষণীয় যে নির্বাচন আয়োগের এই জাননীত প্রধানমন্ত্রীর নাম উল্লেখ করা নাই, লওয়া হওয়া নাই কংগ্রেসের রাহুল গান্ধীর নামও। প্রধানমন্ত্রী মোদীর বিরুদ্ধে কংগ্রেস, সিপিআই আর সিপিআই এমএলএ অভিযোগ দাখিল করেছিল। রাজস্থানত মোদিয়ে দিয়া নির্বাচনী ভাষণের বিরুদ্ধে অভিযোগ করেছিল দল তিনিটায়। কংগ্রেসে নাগরিকর সম্পত্তি জব্দ করে অনুপ্রবেশকারীক, বেশি সন্তান থাকা লোকক বিলাই দিব বলে কৈছিল মোদিয়ে। আনকি মহিলাসকলৰ মঙ্গলসূত্ৰও কংগ্ৰেছে আনক বিলাই দিব বুলি মোদীয়ে মন্তব্য কৰিছিল। এই মন্তব্যৰ পিছতে বিৰোধীয়ে মোদীৰ বিৰুদ্ধে অভিযোগ দাখিল কৰিছে। আনহাতে ৰাহুল গান্ধীয়ে কেৰালাৰ কোট্টায়ামত দিয়া ভাষণৰ বিৰুদ্ধে নিৰ্বাচন আয়োগক অভিযোগ দিছিল বিজেপিয়ে। বিজেপিৰ অভিযোগত একেধৰণৰ জাননী কংগ্ৰেছৰ সভাপতিলৈও প্ৰেৰণ কৰিছে আয়োগে। উল্লেখযোগ্য যে আয়োগৰ জাননীত দল দুটাৰ ষ্টাৰ কেম্পেইনাৰসকলে আচৰণ বিধি উলংঘা কৰা বুলি উল্লেখ আছে। প্ৰধান ৰাষ্ট্ৰীয় দল হিচাপে কংগ্ৰেছ বিজেপিয়ে আচৰণ বিধি পালনৰ নিদৰ্শন দাঙি ধৰিব লাগে বুলি উল্লেখ কৰিছে আয়োগে। জাননীত কোৱা হৈছে যে ষ্টাৰ কেম্পেইনাৰসকলে যাতে মনে প্ৰাণে আদৰ্শ আচৰণ বিধি পালন কৰে তাৰ বাবে দলৰ সকলোলৈকে স্পষ্ট নীতি নিৰ্দেশনা দিবলৈ সভাপতিক আহ্বান জনাইছে আয়োগে। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে হেমা মালিনীক লৈ ৰণদীপ সূৰ্যেৱালাই কৰা অপমানজনক মন্তব্যৰ বাবে মল্লিকাৰ্জুন খৰ্গেলৈ পত্ৰ দিছিল আয়োগে। একে সময়তে পশ্চিমবংগ বিজেপিৰ নেতা দিলীপ ঘোষে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীক অপমান কৰাৰ বাবে জে পি নাড্ডালৈ পত্ৰ লিখিছিল নিৰ্বাচন আয়োগে। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট।